Bozalir Nirmal Halo College of Surida Bitter Corpisote, Uchoki Kabibaga College, Hikoka Nirdhan Korea dress code. Ichanukri Hikoka Mohabitel Pinibon or Bopusak. Puru Hikoka Pinibolebo formal pusak, formal shirt pant, duty paisama Pinibopo, Puru Hikoke, Pinibon or about t shirts of a jeans, polo door casual dress. একেদৰে মহিলা শিক্ষয়িত্ৰীৰ বাবে নিৰ্ধাৰণ কৰি দিয়া হৈছে ড্ৰেছ কোড পিন্ধিব লাগিব মার্জিত পোছাক পিন্ধিব পাৰিব সেলৰ শুট হাৰি মেখেলা চাদৰ আৰু অন্যান্য পৰম্পৰাগত সাজ মহিলা শিক্ষকে পিন্ধিব নোৱাৰিব জিন্স টি-শার্ট অথবা লেগিংস সকলো শিক্ষকে পিন্ধিব লাগিব সাফ চিকুণ আৰু মার্জিত পোছাক পিন্ধিব নোৱাৰিব জাকজমকিয়া পোছাক আমি পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ বজালি নিৰ্মল হালৈ কলেজৰ সুৰিদাৰ বিতৰ্কৰ পিছতে ইটা উচ্চ শিক্ষা বিভাগে কলেজ শিক্ষকৰ বাবেও ড্ৰেছ কোড নিৰ্ধাৰণ কৰি দিছে ইচ্ছা অনুসৰি শিক্ষকে মহাবিদ্যালয়ৰ যা পোছাক পিন্ধিব নোৱাৰিব পুৰুষ শিক্ষকে পিন্ধিব লাগিব ফৰ্মেল পোছাক ফৰ্মেল শার্ট পেণ্ট ধুতি পায়জামা পিন্ধিব পাৰিব পুৰুষ শিক্ষকে পিন্ধিব নোৱাৰিব টি-শার্ট অথবা জিন্স একেদৰে মহিলা শিক্ষকৰ বাবেও নিৰ্ধাৰণ কৰি দিয়া হৈছে ড্ৰেছ কোড মহিলা শিক্ষকেও পিন্ধিব লাগিব মার্জিত পোছাক পিন্ধিব পাৰিব সেলৱাৰ সুট হাৰি মেখেলা চাদৰ বা অন্যান্য পৰম্পৰাগত সাজ আৰু মহিলা শিক্ষকে পিন্ধিব নোৱাৰিব জিন্স টি-শার্ট বা লেগিংস সকলো শিক্ষকে পিন্ধিব লাগিব সাফ চিকুণা মার্জিত পোছাক আৰু কোনো শিক্ষক শিক্ষয়িত্ৰীয়ে পিন্ধিব নোৱাৰিব জাকজমকীয়া পোছাক বজালিৰ নিৰ্মল হালৈ কলেজৰ সুৰিদাৰ বিতৰ্কৰ পিছতে উচ্চ শিক্ষা বিভাগে কলেজ শিক্ষকৰ বাবে নিৰ্ধাৰণ কৰি দিয়া ড্ৰেছ কোড ইচ্ছা অনুসৰি শিক্ষকে মহাবিদ্যালয়ত পিন্ধিব নোৱাৰিব পোছাক পুৰুষ শিক্ষকে পিন্ধিব লাগিব ফৰ্মেল পোছাক ফৰ্মেল শার্ট পেণ্ট ধুতি পায়জামা পিন্ধিব পাৰিব পুৰুষ শিক্ষকে পিন্ধিব নোৱাৰিব টি-শার্ট অথবা জিন্স পলো ডোর কেজুৱেল ড্ৰেছ একেদৰে মহিলা শিক্ষয়িত্ৰীৰ বাবে নিৰ্ধাৰণ কৰি দিয়া হৈছে ড্ৰেছ কোড পিন্ধিব লাগিব মার্জিত পোছাক পিন্ধিব পাৰিব সেলৱাৰ সুট হাৰি মেখেলা চাদৰ আৰু অন্যান্য পৰম্পৰাগত সাজ মহিলা শিক্ষকে পিন্ধিব নোৱাৰিব জিন্স টি-শার্ট অথবা লেগিংস সকলো শিক্ষকে পিন্ধিব লাগিব সাফ চিকুণ আৰু মার্জিত পোছাক পিন্ধিব নোৱাৰিব জাকজমকীয়া পোছাক আমি পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ বজালিৰ নিৰ্মল হালৈ কলেজৰ সুৰিদাৰ বিতৰ্কৰ পিছতে ইটা উচ্চ শিক্ষা বিভাগে কলেজ শিক্ষকৰ বাবেও ড্ৰেছ কোড নিৰ্ধাৰণ কৰি দিছে ইচ্ছা অনুসৰি শিক্ষকে মহাবিদ্যালয়ৰ যা পোছাক পিন্ধিব নোৱাৰিব পুৰুষ শিক্ষকে পিন্ধিব লাগিব ফৰ্মেল পোছাক ফৰ্মেল শার্ট পেণ্ট ধুতি পায়জামা পিন্ধিব পাৰিব পুৰুষ শিক্ষকে পিন্ধিব নোৱাৰিব টি-শার্ট অথবা জিন্স একেদৰে মহিলা শিক্ষকৰ বাবেও নিৰ্ধাৰণ কৰি দিয়া হৈছে ড্ৰেছ কোড মহিলা শিক্ষকেও পিন্ধিব লাগিব মার্জিত পোছাক পিন্ধিব পাৰিব সেলৱাৰ সুট হাৰি মেখেলা চাদৰ বা অন্যান্য পৰম্পৰাগত সাজ আৰু মহিলা শিক্ষকে পিন্ধিব নোৱাৰিব জিন্স টি-শার্ট বা লেগিংস সকলো শিক্ষকে পিন্ধিব লাগিব সাফ চিকুণা মার্জিত পোছাক আৰু কোনো শিক্ষক শিক্ষয়িত্ৰীয়ে পিন্ধিব নোৱাৰিব জাকজমকীয়া পোছাক